हेलो फेमिली, आशा करिछो आपोनाके हकुले ভাল ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিওটো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব। যদি আপুনি ক্লাছ 10 পাছ কৰিছে বা 12 পাছ কৰিছে, অন্যথা আপুনি যদি ডিগ্ৰী পঢ়ি আছে তেন্তে আমাৰ নৰেন্দ্ৰ মন্দিৰ ডাঙৰীয়াদেৱে 3 মাহৰ ফ্ৰী কম্পিউটাৰ কোর্স লৈ আহিছে। সেই কোর্সটোত আপোনালোকে কেনেকৈ এপ্লাই কৰিব আজিৰ ভিডিওটো, তাৰ ওপৰতে অনলি আপোনাৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে আপুনি এপ্লাই কৰিব পাৰিব, কেনেকৈ এপ্লাই কৰিব বলক ভিডিওটো আৰম্ভ কৰোঁ। ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি দিব, ভিডিওটো এটা লাইক কৰি দিব আৰু আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিও পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। যিয়ে নহওক, আপোনালোকে প্ৰথমে এপ্লাই কৰিবলৈ এই পেজলৈ আহিব লাগিব। এই পেজলৈ আহিবলৈ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, আপোনালোকে সেই লিংকত ক্লিক কৰি এই অফিচিয়েল চাইটলৈ আহিব পাৰিব। তাৰপিছত প্ৰথমে আপোনালোকৰ নামটো ইয়াত লিখি দিব, তাৰপিছত আপুনি ইয়াত ছিলেক্ট কৰি এই এৰ'টো চাব হৈছে যে এৰ'ত ক্লিক কৰি আপুনি কলেজটো কোনটো কলেজৰ হয় আপুনি সেই কলেজৰ নামটো বা যোনটো স্কুলৰ হয় সেই স্কুলৰ নামটো আপুনি ইয়াৰ পৰা ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত আপোনাৰ দেউতাৰ নামটো ইয়াত টাইপ কৰি দিব, তাৰপিছত আপোনাৰ মাৰ নামটো ইয়াত টাইপ কৰি দিব, তাৰপিছত আপোনাৰ আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নম্বৰটো ইয়াত দি দিব, তাৰপিছত আপোনাৰ পাৰ্চনেল নাম্বাৰ এটা দি দিব, যদি পাৰ্চনেল নাথাকে আধাৰ কাৰ্ডৰ লগত লিংক থকাটো দি দিব, তাৰপিছত আপোনাৰ আধাৰ কাৰ্ডখন আপলোড দিবলৈ আপলোড দিবৰ কাৰণে এড ফাইল আছে যে তাত ক্লিক কৰি আপুনি আপোনাৰ এনেকুৱা ব্ৰাউজাৰ আহিব, ব্ৰাউজাৰত ক্লিক কৰি আপোনাৰ ফাইলৰ পৰা গৈ আধাৰ কাৰ্ডখন আপলোড কৰি দিব। আধাৰ কাৰ্ডখন আপলোড কৰাৰ পিছত আপোনাৰ আহি যাব আপোনাৰ পাছপোৰ্ট চাইজ একপি ফটো, পাছপোৰ্ট চাইজ ফটো চেম প্ৰচেছত গৈ আপোনাৰ এনেকৈ ব্ৰাউজাৰত ক্লিক কৰি আপোনাৰ ফাইলত গৈ আপুনি ছিলেক্ট কৰি আপুনি দি দিব আপলোড। তাৰপিছত আহি যাব আপোনাৰ লাষ্ট কোৱালিফিকেশ্যন মাৰ্কশ্বীট, আপোনাৰ লাষ্ট কোৱালিফিকেশ্যন মাৰ্কশ্বীটটো আপুনি চেম প্ৰচেছতে গৈ আপোনালোকে এড ফাইলত ক্লিক কৰি আপুনি আপোনাৰ ব্ৰাউজাৰত এনেকুৱা আহিব, ব্ৰাউজাৰত ক্লিক কৰি আপোনাৰ ফাইলৰ পৰা গৈ আপলোড দি দিব। আপলোড দিয়াৰ পিছত আপোনাৰ ডেট অফ বাৰ্থটো ইয়াত লিখি দিব, তাৰপিছত আপোনাৰ এড্ৰেছটো দি দিব, গাঁৱৰ নামটো, তাৰপিছত আপোনাৰ 12 ডিজিট আধাৰ কাৰ্ড নম্বৰটো দি যা ছাবমিট অপশ্যনত ক্লিক কৰি দিব। ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ এনেকুৱা আহি যাব, ছাবমিট আনাদাৰ ৰিচপঞ্চ আপোনালোকে তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ পুনৰ এই ফৰ্মখন আহি যাব। ফৰ্মখন আহিলে আপোনালোকে ভাবিব পাৰে ৰিজেক্ট হৈ গ'ল, ৰিজেক্ট নহয়, এতিয়া একেবাৰতে ছাবমিট হৈ যায়, আপোনালোকে আৰু একবাৰ এপ্লাই কৰিব নালাগে। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰিব, তাৰ মই ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু এটা কথা, আপোনালোকে যদি এতিয়া চেনেলটো ছাবস্ক্রাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।